হেল্ল' ফ্ৰেণ্ড, কেনে আছে? সকলোৰে ভালেই চাগে? মোৰো ভাল, বেয়াই হৈ আছিল গাটো, এতিয়া ভাল পাইছোঁ অলপ। সেইকাৰণে ভাবিছোঁ ভিডিঅ' এটা কৰোঁ। মানে ভেকচিন লৈ গাটো একেবাৰে বহুত বেয়া হৈ গৈছিলে, তথাপিও ভেকচিনটো খুব ইম্পৰ্টেণ্ট এতিয়াৰ কাৰণে আমাৰ। আৰু এতিয়া যিহেতু গোটেই খোলা দি দিছে, গতিকে ভেকচিনটো সকলোৱে ল'ব। এদিন দুদিন গাটো অকণমান কিছুমানৰ বেয়া কৰিব, আৰু কাৰোবাৰহে বেয়া কৰিছে, কাৰোবাৰ ঠিকেই আছে। মোৰ প্ৰথম দুদিন ঠিকেই গ'ল, পিছদিনাখনৰ পৰা এনেকুৱাই গাটো দুৰ্বল লাগিছে। জ্বৰ উঠা নাই, খালি গাটো খুব দুৰ্বল লাগিল। এতিয়া ভাল পাইছোঁ, লোৱা এসপ্তাহেই হ'ল বাৰু, এতিয়া ঠিক হৈ গৈছে। সেইকাৰণে ভাবিছোঁ এই ভিডিঅ' এটা আপোনালোকলৈ আগবঢ়াওঁ। আৰু এটা কথা, মই গা বেয়া কৰিছে বুলি কোৱাৰ কাৰণে কিছুমানে ভয়তে আকৌ ভেকচিন নোলোৱাকৈ নাথাকিব। প্লিজ, কোনোবাই যদি লোৱা নাই তেতিয়াহ'লে লৈ ল'ব। আজি মই মোৰ সৰুজনী ছোৱালী চোলাৰ কেইটামান কালেকশ্যন দেখুৱাম, যিকেইটা ক'ৰবাত পাৰ্টি বা বিয়া চিয়াত গ'লে পিন্ধিব পাৰি। চাই লওঁ, আৰু যদি চাই আজি ভাল পায় তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব। আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকে। এয়া চাওক প্ৰথম ফৰকটো, এইটো ৰঙা, এইখিনি ভেলভেট হয় এইটো। আৰু এইটো এটা পিং আছে, দেখিছেনে? এইটো এটা পিং আছে, এইটো এফালে বেক চাইডটো দেখুৱাই দিছোঁ। এইটো এনেকুৱা এনেকুৱা আৰু কটন আছে, গাত লাগি থকাটো কটনেই হয়। তাৰপিছত নেট আছে, নেটৰ লগতে এইটো ছেটিন কাপোৰ হয়, ইয়াত লগাই দিছে। আৰু শেষত এইটো এইটো তলটো পতিটো এনেকুৱা, খুবেই ধুনীয়া হয় তাই পিন্ধিছে, আপোনালোকে চাই লওক। ফ্ৰকটো চাওক, এইটো অৰেঞ্জ কালাৰ, ডাৰ্কটো নহয়, লাইট অৰেঞ্জ কালাৰটো। এইটো এইটো বেক চাইডটো, ঘেৰটো খুব ডাঙৰ ইয়াৰ। এইটো এইখিনি ইয়াত অৰেঞ্জ কালাৰেই মণি আছে, আৰু এপাহ ৰোজ এপাহ আছে, আৰু এইখিনি নেটৰ হয়, আৰু তলটো এপাহ এপাহ ৰোজ আছে ইয়াত, এনেকুৱা কাপোৰৰ। এইটো নেটটো এনেকুৱা হয়, তাৰ তলতো এইখিনি আছে, এইখিনি এয়া ছেটিন কাপোৰ আছে, আৰু এইটো তলত একেবাৰে কটন কাপোৰ তলত, আৰু কাপোৰটোৰ তলত এইখন নেট লগাই থৈছে এনেকৈ ৰাউণ্ডকৈ। কেতিয়াবা পাৰ্টি চাৰ্টি বা বিয়া চিয়াত এনেকৈ পিন্ধি গৈ ভাল লাগে। তিন নম্বৰ ফৰকটো এইটো হয়, ইয়াৰ ওপৰত এনেকৈ নেট এখন আছে, এয়া ইয়াতো ফুল এপাহ আছে, আৰু ইয়াৰ তলৰটো ইয়াক এম্ব্ৰইডাৰী কৰা হৈ আছে, আৰু এপাহ ফুল লগোৱা আছে, আৰু একেখিনি এম্ব্ৰইডাৰীয়ে সেয়া তলত কৰি দিছে। ইয়াৰ কাপোৰটো পিয়'ৰ কটন হয়, এয়া কটনতে কৰা হৈ আছে, আৰু ইয়াৰ তলতো সেনেকৈ নেট আছে, ছেটিন কাপোৰ আছে, লাষ্টত কটন আছে। এইটোও ধুনীয়া লাগে, মই তাইক পিন্ধাই পেলাই ফটো দিছোঁ, চাই ল'ব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিছে। এই পিংক কালাৰ কাপোৰবিলাক মোৰ খুব ভাল লাগে, আৰু আমাৰ ইহঁতৰ প্ৰায়বিলাক কাপোৰে পিংক কালাৰ হয়। এইটো চাওক, এইটো খুব ধুনীয়া, এনেই বহুত ধুনীয়া, মানে দেখিবলৈ খুব মৰম লাগে পিন্ধিলে। আৰু তলটো এনেকুৱা, ইয়াৰ এফালে এনেকুৱা এনেকুৱা, আৰু এইটো তলত আকৌ লেচ আছে এনেকুৱা, এইখিনিতো ইয়াত লেচ দিয়া আছে। এয়া বেক চাইডটো দেখুৱাই দিছোঁ, বেক চাইডটো এনেকুৱা, এইটো এনেকুৱা, আৰু এয়া এইটো নেটৰ হয়, ইয়াতো তলত ছেটিন কাপোৰ আছে, আৰু তলত একেবাৰে নেট আৰু কটন কাপোৰ আছে। এয়া খুবেই মৰম লগা ফ্ৰক, পিন্ধিলে ধুনীয়া লাগে, তাই পিন্ধিছে, আপোনালোকে চাই লওক। এইটো চাওক, য়েল্ল' কালাৰ, ব্লু আৰু য়েল্ল' এইখিনি পাথৰ আছে ইয়াত, এয়া গছ এডালৰ নিচিনা, খুবেই ধুনীয়া, আৰু এপাহ ফুল কঁকালত আছে, এয়া আকৌ হাতটো তেনেকৈ আছে। ইয়াতো কটন এম্ব্ৰইডাৰী কটন, মানে এইটো পিয়'ৰ কটনটো নহয়, ইয়াত নেট মিক্স আছে, এয়া কামখিনি কটনতে কৰা নিচিনা লাগিছে কিন্তু নেটৰ ওপৰত। আৰু ইয়াৰ তলত এইটো ছেটিন কাপোৰ, আৰু তলত একেবাৰে
কটনের কাপুর তলটো এয়া দেখিছেনে ঘেরটো খুব গোটেকিটা ফরমরে ঘেরকিটা বহুত ডাঙর ডাঙর আর উপর হাতত থাকার নিচিনাক লেস এয়া তলতো আছে খুবই মরম লাগে। এইটো একদম লাইট পিঙ্ক কালারটো আর হোয়াইট কালারটো দুইটার মিক্সত এইটো ফরক। ইয়ার ঘেরটো বহুত ধুনিয়া ডাঙর, ইয়ার তলতো এনেকৈ নেট আছে। এরখিনি ইয়াতে শেষ হয়ে আকো এটু নেটত এই ইয়েলো খিনি দিছে আর এটু সেটিন কাপুর ইয়াতো আছে আর এটু কটন। আর ইয়ার উপরটো সাকসুন খুবই ধুনিয়া, ইয়াত এখিনি দুটা পরি থাকে আর কঁকালটোত এনেকুৱা পাথরের বিট এটা আছে। আর শেষরটো ফরক এইটো সব এইটো রয়েনর হয় এনেকুৱা এয়া এইটো। ইয়ার গোটেকিটা ফরকেই মই অফলাইন কিনা হয়। আর এইটো গরম ঠান্ডা বলে কথা নাই, এইটো পিন্ধিব পাৰে, খুবই কোমল কারণ রয়েনর কাপড়বিলাক খুব ভাল লাগে, আমি কুর্তাবিলাক পিন্ধি গম পাও। আর ইয়ার তলতো এয়া কটনের কাপড়ে আছে, কটনের কাপড় আধার পর এখন নেট লগাই দিছে আর বাকি তাই পিন্ধিছে গোটেকিটা ফরক আপনাদের চাই লোক। তো ভিডিওটো ইয়াতে শেষ করেছো। Thank you.